Hello viewers, আপোনালোক সকলোলৈ ধন্যবাদ জনাই আজি আপোনালোকৰ ওচৰত লৈ আহিছো এক অথেন্টিক ৰেচিপি। এয়া একেবাৰে আমি হৰুতে পাই অহা এক ৰেচিপি আৰু খেতিয়কৰ ঘৰত বিশেষকৈ ই চলিয়ে থাকে। ইয়াৰ কাৰণে এয়া লৈ লৈছো চাউল বাটি, তিল, বুট, মাটিমাহ আৰু বাদাম। প্ৰথমতে চাউলখিনিত অকমান নিমখ আৰু পানী দি এয়া মিহলাই লৈ আছো আৰু এনেকৈ ইয়াক প্ৰথমতে থৈ দিম পানীখিনি গাতে যাতে শুকাই যায়। কেৰাহী বহাই দিছোঁ, তাতে প্ৰথমতে তিলখিনি ধুনীয়াকৈ এয়া ভাজি লৈ আছোঁ। এয়া তিলখিনি প্ৰায় হৈ গৈছে, এইখিনিক মই নমাই লৈ লওঁ। ইয়াৰ পিছত মই নিমখ দি দিছোঁ কেৰাহীত। নিমখখিনি প্ৰথমতে ভালদৰে ইয়াক গৰম কৰি লৈ লওঁ। নিমখখিনি গৰম হওঁতে তাতে বাদামখিনি দি দিছোঁ আৰু এইখিনিকো ভাজি উঠাই লৈ লম। আপোনালোকে যিসকলে ইতিমধ্যে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিছে আপোনালোক সকলোলৈ ধন্যবাদ, আৰু যিসকলে নতুনকৈ চাই আছে আপোনালোকে লাইক, কমেণ্ট, শ্বেয়াৰ কৰাৰ লগতে সাবস্ক্ৰাইব কৰি মোক আগবাঢ়ি যোৱাত সহায় কৰিব। ইতিমধ্যে মোৰ বাদামখিনি হৈ গৈছে, উঠাই লৈ লৈছোঁ। ইয়াতে মই মাটিমাহখিনি দি দিছোঁ, এইখিনিকো মই ভাজি উঠাই লৈ আছোঁ। এনেকৈ এইখিনিক ভাজি উঠাই লৈ লৈছোঁ। আৰু বিশেষকৈ খেতিয়কসকলক ৰাতিপুৱা পইতা ভাত, এনেকৈ বনোৱা মিক্সাৰ আৰু অন্যান্য কিছু মাৰ ভাত দি ব্ৰেকফাষ্ট কৰাৰ প্ৰচলন আমাৰ গাঁওবিলাকত আছে। সেইকাৰণে এয়া মই বুট দি দিছোঁ। বুটখিনি ধুনীয়াকৈ নিমখত হৈ আছে আৰু এইখিনি ধুনীয়াকৈ ফটফটকৈ ফুটি উঠাৰ কাৰণে মই ঢাকনাখন দি ইয়াক অকণমান ঢাকি দিছোঁ যাতে ফুটি মুখলৈ নাহে। এয়া বুটখিনিও মোৰ হৈ আহিছে। এতিয়া এই বুটখিনিকো মই উঠাই লৈ লওঁ। ধুনীয়াকৈ গোটেইখিনি বস্তু মই এনেকৈ চালি উঠাই লৈ আছোঁ। আৰু একেবাৰে শেষত এয়া মই চাউলখিনি ইতিমধ্যে ধুনীয়াকৈ মিহলি হৈ গৈছে নিমখৰ সৈতে, এইখিনিক মই ভাজিবলৈ দি দিছোঁ আৰু ইয়াক লৰাই লৰাই মই ভাজি লৈ লওঁ। আৰু এইখিনি সিজোৱা চাউল হয়। এই চাউলখিনি এনেকৈ ভাজি খাবলৈ এনেও বহুত টেষ্টি হয় আৰু লগতে ই হেলডিও হয়, কাৰণ ইয়াত কোনো ধৰণৰ তেল নাথাকে, যাৰ কাৰণে এনেকৈ আমাৰ গাঁওবিলাকত আমি আবেলিও কেতিয়াবা আৰু বৰষুণৰ বতৰতো এনেকৈ খাই থাকোঁ। আৰু মোৰ এজন নানাজী আছিল, তেওঁ ডক্টৰ হয়, তেওঁকতো এইটো নাস্তা বৰষুণৰ বতৰত লাগিবই। তেওঁ বহুত মজা কৰি এনেকৈ খাই থকা মই প্ৰায়ে তেওঁক দেখিছিলোঁ। এয়া গোটেইখিনি মোৰ হৈ গৈছে। এয়া প্ৰথমতে চাউলখিনি, তাৰ ওপৰত বুট, বাদাম, তাৰপিছত মাটি দালিখিনি দি দিছোঁ। এতিয়া এইখিনিৰ ওপৰত অকণমান নাৰিকল মই সৰু সৰুকৈ কাটি দি আছোঁ। নাৰিকল দিলেও ই খাবলৈ ভাল লাগে। এনেকৈ নাৰিকল দিয়াৰ পিছতে ইয়াতে এতিয়া দি দিম কেঁচা জ্বলা। সৰু সৰুকৈ কেঁচা জ্বলা কাটি দি আছোঁ। এনেও খাব পাৰি আৰু কেঁচা জ্বলা পিঁয়াজ দি ইয়াৰ টেষ্টটো আৰু অধিক মনোগ্ৰাহী হয় আৰু লোভনীয় হয়। এনেকৈ ইয়াত পিঁয়াজ সৰু সৰুকৈ কাটি দি আছোঁ। এয়া পিঁয়াজখিনিও মোৰ ইতিমধ্যে কাটি দিয়া হৈ গ'ল। এতিয়া ইয়াতে মই অকণমান মিঠাতেল দি দিম, সামান্য এচামুচমান দি দিছোঁ আৰু এইখিনি গোটেইখিনি মিহলাই মই সানি লৈ আছোঁ। এইখিনি ধুনীয়াকৈ সানি ৰঙা চাহৰ লগত খাবলৈ বহুত ভাল, কিন্তু এইখিনিৰ লগত তিয়ঁহ দি খাবলৈ আৰু বেছি ইয়াৰ জুতি লগা হয়। সেইকাৰণে এতিয়া মই তিয়ঁহ অলপ কাটি লওঁ। এয়া তিয়ঁহ ইতিমধ্যে মই অলপ কাটিছোঁ আৰু বাকীখিনি কাটি আছোঁ। এক প্লেট তিয়ঁহৰ সৈতে এইখিনি এতিয়া ধুনীয়াকৈ জুতি লগাই খাব পৰা যাব আৰু এনেকৈ খাবলৈ বহুতেই টেষ্টি হয়। আপোনালোকে নিশ্চয় এনেকৈ এবাৰ ট্ৰাই কৰিব, আপোনালোকে নিশ্চয় ভাল পাব। আপোনালোক সকলোলৈ ধন্যবাদ জনাই আজিলৈ ইয়াতে সামৰিছোঁ। ধন্যবাদ।